हेलो व्यूअर्स, वेलकम टू सिखास क्रिएशन। आज आपनालोकर बापे खूब दरकारी एटा खबर लई आइछो। खबर तो होइसे एने धरनर, आपनालोके इतिमध्ये खबरै गम पाइसिले शिक्षा मंत्री गराकिए स्कूल कलेजर शिक्षक समूहर लगते कर्मचारी सकलरो कोविड टेस्ट बाध्यतामूलक करिसिले। 1 सेप्टेम्बर तारिखे सकलो शिक्षकक विद्यालयत जोगदान करिबलै কৈছিলে, आरो जदि कोनो शिक्षके जोगदान नकरे तेनेहले लीव उइदाउट पे घोषणा कर कथा इतिम्य कहते 1 तारिखे विद्यालय जॉइन करविडर रिपोर्ट तो लगे कैसे अर्थात कोविडर निगेटिव रिपोर्ट अपनी विद्यालय जोगदान लगे और कोविड टेस्टर कारण शिक्षक कोविड टेस्टर कारण समय दी 21 अगस्त 30 अगस्त 30 अगस्तर भर सको शिक्षक कोविड टेस्ट करूलक কিন্তু শেহতীয়াকৈ এটা স্কুল কলেজৰ শিক্ষক কৰ্মচাৰীৰ কোভিড টেষ্ট বন্ধ কৰিছে। এয়া কিন্তু অসমৰ গোটেইকেইখন জিলাতে নহয় বা অসমৰ শিক্ষা বিভাগৰ ফালৰ পৰা এয়া জনোৱা হোৱা নাই, এয়া মাত্ৰ 2খন জিলাত তেওঁলোকৰ নিজাববীয়া সিদ্ধান্ত। মই সিদ্ধান্তকেইটা আপোনালোকক স্ক্ৰীণত দি দিছোঁ। প্ৰথমে শিৱসাগৰ জিলাত আৰ্জেণ্ট ঘোষণা কৰিছে যে স্কুল কলেজৰ শিক্ষক কৰ্মচাৰীৰ কৰোনা টেষ্ট বন্ধ কৰা হৈছে। এয়া আপোনালোকে দেখিছে শিৱসাগৰ ডিসিল শিৱসাগৰৰ জিলা উপায়ুক্তৰ এখন নোটিচ। ইয়াৰ পিছতে মই আপোনালোকক দেখুৱাবলৈ লৈছো কাৰ্বি আংলং জিলাৰ। কাৰ্বি আংলং জিলাতো শিক্ষক কৰ্মচাৰীসকলৰ কোভিড টেষ্ট বৰ্তমান বন্ধ কৰি ৰাখিছে। মই আপোনালোকক ইয়াৰ কাৰ্বি আংলংৰ নোটিচখনো দেখাই দিছো। ভিউৱার্স, আজিলে এইটোৱে খবৰ আছিলে। অসমত এতিয়া 2খন ডিষ্ট্ৰিক্টত শিক্ষক কৰ্মচাৰীৰ কোভিড টেষ্ট বন্ধ কৰা হৈছে। আন ডিষ্ট্ৰিক্ট সমূহতো নিশ্চয়কৈ ইয়াৰ প্ৰভাৱ পৰিব পাৰে। পৰৱৰ্তী সময়ত যদি তেনেকুৱা খবৰ মই পাওঁ নিশ্চয় আপোনালোকক জনাম। আজিৰ এইটো খবৰেই মই আপোনালোকক জনালোঁ। যদি মোৰ খবৰসমূহ ভাল লাগে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ফৰ ৱাচিং।